বন্ধু বান্ধৱীসকল, বৰ্ষাৰণী বিষয়ক ভালপোৱাসকলৰ বাবে আহিছে এটা অতি ভাল খবৰ। আৰু সেই ভাল খবৰটোনো কি জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকিব। নমস্কাৰ সকলো বন্ধু বান্ধৱীকে, মই ঋষিয়ে পুনৰবাৰ স্বাগতম জনাইছোঁ ঋষি এণ্ড আভনী চেনেলৰ এটা নতুন ভিডিঅ'লৈ। ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ আগতে সকলোকে অনুৰোধ কৰোঁ যে আমাৰ চেনেলত যিসকল নতুনকৈ আহিছে তেওঁলোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰে। আৰু বৰ্ষাৰণী বিষয়ৰ এই নতুন খবৰটো পাই বৰ্ষাৰণী বিষয়ক ভাল পোৱাসকলে যাতে ভিডিঅ'টো লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব বুলি আমি আশা কৰিলোঁ। তেন্তে চাওঁচোন আহক বৰ্ষাৰণী বিষয়ৰ এই ভাল খবৰটোনো কি। বৰ্ষাৰণী বিষয়ে অভিনয় চাই ভাল পোৱাসকলৰ বাবে আহিছে এটা ভাল খবৰ। অহা 1 জুলাই তাৰিখে ৰিলিজ হ'ব বৰ্ষাৰণী বিষয়ে অভিনয় কৰা নতুন চিনেমা গুৱাহাটী ডায়েৰিজ। আৰু এই চিনেমাখনত আমি বৰ্ষাৰণী বিষয়ৰ সৈতে একেলগে অভিনয় কৰা দেখিবলৈ পাম উদীয়মান অভিনেতা উদয়ন দুৱৰাক। আশা কৰোঁ বৰ্ষাৰণী বিষয়ৰ এই নতুন খবৰটো শুনি আপোনালোকে নিশ্চয় ভাল পালে। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।